মই গবছাৰ ভিচিডিচি চেয়াৰমেন হয়। মোৰ নাম লৈথেমা বৰ। যোৱা 2 দিন 3 দিনমান আগত আমাৰ মোৰ গবছাৰ ভিচিডিচিৰ পি এম এ ৱাই যি ঘৰৰ বিষয়ে কেইটামান কথা উল্লেখ হৈছে। তো প্ৰথমে মই আমাৰ যিয়ে পি এম এ ৱাই যিৰ যিখিনি ডাটা বা প্ৰগ্ৰেছ, এই প্ৰগ্ৰেছখিনি মই দিবলৈ লৈছোঁ। যোৱা কাঁচা ওচৰত টোটেল টাৰ্গেট আছিল আমাৰ 631। এই 631ৰ ভিতৰত ফাৰ্ষ্ট ইনষ্টলমেণ্ট কমপ্লিট হৈ গৈছে আৰু যিখিনি ছেকেণ্ড ইনষ্টলমেণ্ট পাব লগা আছে বেনিফিচিয়াৰী সেইটোও কমপ্লিট হৈ গৈছে। থাৰ্ড ইনষ্টলমেণ্টখিনিত 459, মোৰ অৰ্থাৎ 459 জন থাৰ্ড ইনষ্টলমেণ্ট মানুহে কমপ্লিট হৈ কিনে কামখিনি কৰি আছে। টোটেল 631ৰ ভিতৰত কমপ্লিট ঘৰ হৈছে 410 ঘৰ কমপ্লিট হৈছে। তো এই যিখিনি কাচা হাউচৰ ঘৰ পোৱা বেনিফিচিয়াৰী, এই বেনিফিচিয়াৰীৰ যিখিনি মানে আমাৰ প্ৰগ্ৰেছ, এই প্ৰগ্ৰেছখিনি 65% প্ৰগ্ৰেছ হৈছে। তো মই ভাবোঁ যে যিখিনি বেনিফিচিয়াৰী হিতাধিকাৰীবিলাক ঘৰ বনাই আছে, তো তেখেতসকলে ভালদৰে ঘৰ বনাইছে বুলি মই প্ৰকাশ কৰিছোঁ। আৰু যিখিনি তাৰ নেক্সট যিটো আৱাজ প্লাছৰ ঘৰ টোটেল টাৰ্গেট হিচাপে আমাক দিছিল 335। এই 335ৰ ভিতৰত চেংচন হৈছে 332। তো 332 হ'লে ফাৰ্ষ্ট ইনষ্টলমেণ্ট হিচাপে আছে 278 মানুহজনৰ এতিয়া কামখিনি অনগোয়িং হৈ আছে। ছেকেণ্ড ইনষ্টলমেণ্ট হিচাপে পাইছে 178। তো তাৰে ভিতৰত থাৰ্ড ইনষ্টলমেণ্ট পাইছে বেনিফিচিয়াৰীবিলাক 26, অৰ্থাৎ 24টা। তো তাৰে ভিতৰত যিহেতু আৱাজ প্লাছ হ'ল ঘৰ, নতুন ঘৰ, একদম নতুন হিচাপে মানুহবিলাক কামখিনি অনগোয়িং হৈ আছে বা কৰি আছে কামবিলাক। তো ইয়াৰ ভিতৰত টোটেল আমাৰ আৱাজ প্লাছৰ কমপ্লিট ঘৰ হৈছে 25টা। তো এইখিনি আমি কৰাৰ পিছত যে মোৰ গবছাৰ ভিচিডিচিত কেইটামান মানে অভিযোগ আহিছে, তো কি মানে এনেকুৱা অভিযোগ যে আমি অফিচিয়েলি হিচাপে আমি জানো যে যিমানখিনি বেনিফিচিয়াৰী হিতাধিকাৰী আছে তেখেতসকলে আমি আমাৰ কামটো হ'ল তেখেতসকলক পইচা সময় দিব লাগে বেনিফিচিয়াৰী বাছ কা, তাৰপিছত বেনিফিচিয়াৰী ঘৰখিনি আমাক কমপ্লিট কৰিব লাগে বাছ সেইখিনি। কোনোবা বেনিফিচিয়াৰীবিলাক যে কোনোবা থাৰ্ড পাৰ্টিৰ মানুহ, কোনোবা অসুবিধা বা নিজৰ প্ৰব্লেমৰ কাৰণে কাৰোবাৰ মেম্বাৰ, কাৰোবাৰ গাঁৱৰ মানুহ, কোনোবা কাৰোবাৰ যদি বনাব দিছে, বা এই বনাব দিয়াৰ দায়িত্বটো আমাৰ নাই। তো আমি কাকো বেনিফিচিয়াৰীক নকওঁ যে কোনোবা ঠিকাদাৰ আহি কিনে কামটো কৰক বা আমাৰ ঘৰটো বনাই দিয়ক, সেই ছিষ্টেমত আমাৰ নাই। মুঠতে আমি জানো যে বেনিফিচিয়াৰীক আমি পইচা দিছোঁ বা বেনিফিচিয়াৰীয়ে ঘৰটো আমাক বনাই দিব লাগে, বাছ সেইখিনি কথাই জানো। কাৰণ আমি কোনোবা বেলেগ গাঁৱৰ মানুহ আহি কিনে যে তাক ঘৰটো বনাই দিছে, কিবা কৰিছে, সেইবিলাক আমি বেলেগ থাৰ্ড পাৰ্টি মানুহ ধৰিব নাযাওঁ। কাৰণ পইচাটো সোমাই বেনিফিচিয়াৰীৰ কাৰণ, সেই হিচাপতে আমি বস্তুখিনি চাওঁ চিতা যায়। তো মই মোৰ ভিচিডিচি হিচাপে মই বহুতখিনি ছাৰ্ভে কৰিছোঁ, কামো কৰিছোঁ, প্ৰগ্ৰেছো ভাল আমাৰ। তো সেই হিচাপত কেইটামান মানে সেইদিনাহে মানে মই গম পাইছোঁ যে মানে গাঁৱৰ এজন এটা হাজালপাৰা এটা গাঁও, ৰেভিনিউ এটা গাঁও আছে, এই তেখেতসকলৰ গাঁৱত মানে এজন বেনিফিচিয়াৰী সুশীন ৰাজবংশীৰ মানে এটা অভিযোগ আহিছে। তো এই অভিযোগটো মই ক'ব বিচাৰিছোঁ, তেখেতৰ ল'ৰাটো হ'ল গুৱাহাটী থকা কিবা এটা প্ৰব্লেমৰ কাৰণে তেখেতে নিজৰ গাঁৱৰ ওচৰত কোনোবা সঞ্জয় বৰ নামৰ মেম্বাৰ এজনক মানে তেখেতে ঘৰটো বনোৱাৰ দায়িত্ব দিছিল। তো সেই দায়িত্ব দিয়াৰ মৰমে তেখেতে ঘৰখিনি পিন লেভেললৈকে বনাইছে। তো বনোৱাৰ পিছত এতিয়া 2 মাহ না 3 মাহ এনেকুৱা কিবা এটা লেব হৈ গ'ল। তো লেব হোৱাৰ বিনিময়ত তেখেতে মানে মোৰ ওচৰত যাই কিনে ঘৰটো কমপ্লিট কৰি আছে। কমপ্লিট কৰাৰ পিছত মই যোনজন মানে থাৰ্ড পাৰ্টি মানুহ কাম কৰা মানুহজনক মই অলৰেডি কৈছোঁ যে তুমি ঘৰটো যিহেতু দায়িত্ব লৈছা, দায়িত্ব লোৱাৰ পিছত ঘৰটো কিয় বনাই দিয়া, বনাই দিয়া। তাৰপিছত কৈছে হ'ব মই বনাই দিম, বনাই দিম বুলি কোৱাৰ পিছত তেখেতে মানে বনাই দিয়া নাই ঘৰখন। বনাই দিয়া নাই মানে তেখেতৰ মই গম পোৱা মতে ঘৰৰ কিবা এটা প্ৰব্লেম চলি আছে, দেউতাকৰ মানে অলপ কেঞ্চাৰৰ বেমাৰৰ সেনেকুৱা কিবা প্ৰব্লেম চলি আছে, তেখেতে মোক কথাখিনি স্পষ্টকৈ জনাইছোঁ। তো জনাৱাৰ বিনিময়ত তেখেতকো মই ইমান প্ৰেচাৰাইজ দিব পৰা নাই বা দিয়া নাই। কাৰণ
যেহেতু তেখেতৰ ঘৰটো অনগয়িং হৈ আছে, ছেকেণ্ড ইনষ্টলমেণ্টহে পাইছে, থাৰ্ড ইনষ্টলমেণ্ট আছে, প্লাষ্টাৰ আছে, জব কাৰ্ডৰ পইচা পাব লগা আছে, বহুত কিবা কিবি কাম আছে। তো সেই মৰমে আমি এই এইখিনি মানে কথাটো মই ক'ব বিচাৰোঁ তেখেতক যে তাৰ ঘৰ অনগয়িং হৈ থকা সময়ত তেখেতক ঘৰৰ কোনোবা মানে গাঁৱৰ মানে যিহেতু আমাক আমাৰ পাৰ্টিক মানে আমাৰ ইউ পিপলৰ পাৰ্টিক মানে চাব নোৱাৰা দুৰ্নীতি টাইপৰ মানুহবিলাক মানে ঘৰে ঘৰে বিচাৰি মানে খুজি বিচাৰি যাই কিনে তেখেতসকলক মানে শিকাই কিনে কিছু অভিযোগ মানে নিউজত অভিযোগ স্থাপন কৰিছে। তো সেইবিলাক বেয়া মানে বেয়া হৈ আছে যে যোন মানুহে তেখেতসকলৰ ঘৰৰ বিষয়ে যদি নিউজ মাতি লৈ যায় কিনে যদি তেখেতসকলৰ যদি প্ৰব্লেমটো যদি ছ'চিয়েল মিডিয়াত দিব পাৰিছে, তো বাকীখিনি যদি বাকী যোনবিলাক মানুহে মানে ঘৰ নবনোৱাকৈ বা ঘৰ বনাই কিনে বা কিবা এটা অসুবিধাত পৰি আছে, সেইখিনি মানুহকো তেখেতসকলে কিয় চোৱা চিতা কৰা নাই? অকল মানে নিজৰ স্বাৰ্থত সিহঁতে মানে আমাৰ দলীয় স্বাৰ্থ বা আমাৰ দলীয়ক বদনাম কৰাৰ বিনিময়ত তেখেতসকলে কিয় সেনেকুৱা কাম কৰি আছে? মই ভাবোঁ যে আহক তেখেতসকলে যদি কিবা প্ৰব্লেম আছে আমাৰ লগত আহক, একেলগে আমি আমাৰ লগত কাম কৰক, যদি কিবা প্ৰব্লেম আছে আমাৰ লগত আলোচনা কৰক, সেইটোৱে মই কামনা কৰিছোঁ। আৰু মেইন মই কথাটো ক'ব বিচাৰিছোঁ, যোনজন মানুহে মানে আমাৰ লগত লাগি আছে সেই মানুহ হ'ল আমাৰ হাজালপাৰা গাঁৱৰ বাসিন্দা হয়, তেখেতৰ নাম হ'ল শংকৰ ৰাজবংশী। তেখেতে মোৰ দাদা বুলি মাতি থাকোঁ। তেখেতে মাজত মোক গড়েশ্বৰত লগ পাই কিনে মোক একদিন মানে কৈছিল, লৈথমা মই কালি মিটিং এটা আছে, তামোলপুৰা মিটিঙত যাব লাগে, কিবা এটা খৰচা দিয়ক, দিলে অলপ ভাল হয় বুলি কৈছোঁ। মই কৈছোঁ দাদা পইচাটোতো ইমান হঠাৎ খোজাৰ লগে লগে এতিয়া দিব পৰা বস্তু নহয়, কাৰণ মোৰ হাততো এতিয়া নাই। তো সেই হিচাপত কোৱা মানে কি যে তোমালোকে পাৰে দে, চেয়াৰমেন মানুহ পইচা নাথাকে, কাৰ হাতত পইচা থাকে? তো মই কৈছোঁ দাদা সেনেকুৱা কথা নহয়, কাৰণ মই যে চকত আহিছোঁহে ফুৰিব গধূলি, তো ফুৰাৰ টাইমত আৰু ক'ত কি এনেকুৱা পইচা লৈ ফুৰাৰ কথা নাহে নহয়। হ'ব দাদা মই আলোচনা কৰোঁ, মই কৈছোঁ যে আপুনি দুইদিন তিনিদিন আগত এনেকুৱা কৈ থৈ দিলে মই কিবা এটা কৰিব পাৰিলোঁ হয়, কিন্তু আপুনি মোক লগ পাইছে হঠাৎ, লগ পোৱাৰ বিনিময়ত ডাইৰেক্ট পইচা কৈছে, সেইটোতো হ'ব নোৱাৰে। তাৰপিছত হয় হ'ব যা। তো এইবিলাক কথা লৈ কিনে তেখেতে আমাৰ লগত লাগি আছে নাকি, সেইটো মই এটা কণ্টেক্ট হৈছে যে এই সি বহুত মানে ল'ৰাটো অলপ লেভেল টাইপৰ কথাবিলাক হৈ থাকে, তাক অলপ সুকেনি দিব লাগিব বা তাক অলপ বদনাম কৰি দিব লাগিব। তো সেই হিচাপত এইবিলাক কথা মানে এইবিলাক মানে কামবিলাক কৰি আছে নেকি, মোৰ এটা কণ্টেক্ট হৈছে। আৰু মাজত মই শংকৰ ৰাজবংশী দাদাক মই এই নিউজটো ওলোৱাৰ একাউণ্টছত মই ফোন কৰিছিলোঁ, দাদা আপোনালোকে এই নিউজটো কি হিচাপত কেনেকুৱা কি কৰিলে? নাই সেইটোতো আৰু তোমালোকে ভাল কাম কৰা নাই, কাম নকৰাৰ কাৰণে আমি নিউজটো বনাব লগা আছে। নাই দাদা, আমিতো যিখিনি কাম কৰি আছোঁ ছ'চিয়েল ছাৰ্ভিচ মানে পাব্লিকৰ কাৰণে কাম কৰি আছোঁ, ইমানখিনি ঘৰ দিয়াৰ পিছতো পাব্লিকে যদি আমাক বেয়া পায় তেতিয়াতো আমি ক'ব লগা নাই। তাৰে পিছত মই কৈছিলোঁ যে দাদা আপোনালোকে যে সেনেকুৱা কৰিব নালাগিছিল, যে মোৰ লগত আলোচনা কৰাৰ পিছতহে বস্তুখিনি কৰিব লাগিছিল। তো সেনেকুৱা কোৱাৰ পিছত নাই লৈথমা, সেইটো আৰু কোৱাৰ কথা নহয়, আমি যিখিনি মানে কৰিছোঁ গপচাৰ ভিচিডিচখন ঘোলা কৰি দিম। তো সেনেকুৱা কথা কৈছে। তো সেনেকুৱা কথা কওঁতে মই কৈছোঁ দাদা কথাটোতো সেনেকুৱা নহয়, গপচাৰ ভিচিডিচিটো আপুনি অকল আপুনি বাসিন্দা নহয়, কাৰণ গপচাৰ ভিচিডিচিত বহুত বিভিন্ন জাতি বিভিন্ন মানুহ আছে, বিভিন্ন দল সংগঠনৰ মানুহ আছে। তো সেই হিচাপত আপুনি কি হিচাপত গপচাৰ ভিচিডিচিখন ঘোলা কৰি দিয়াৰ কথা কৈছে? মই কথাখিনি মই বাক্য কৰিছোঁ যে দাদা সেনেকুৱা ক'ব নালাগিছিল বুলি, কাৰণ চবৰে এটা এই 950ৰ ভিতৰত যদি যিখিনি মানুহ ঘৰ দিছোঁ, এই ঘৰ দিয়াৰ বিনিময় যদি মোক যদি কিবা এটা বা কোনোবাই বিনি বিচাৰে কোনোবা বেয়া কাম কৰিছে বা কিবা মোৰ ভিচিডিচি বেয়া কাম কৰা যদি তেতিয়া মানে দেখা মানে কি ক্লিয়াৰিফিকেশ্যন দিব পাৰে, চাৰ্টিফিকেট দিব পাৰে, তেতিয়া মই ৰাজ্যৰ ফালৰ পৰা বা আমাৰ পাৰ্টি দলৰ পৰা মই চেয়াৰমেনটোৱে পদত্যাগ কৰি দিম বুলি ভাবোঁ। কাৰণ তেখেতে কি হিচাপত মোক ক'ব পাৰে বা আমাৰ ভিচিডিচি কি হিচাপত ক'ব পাৰে যে তেখেতে যে ইমান বেয়া চকুতে চাই আছে? তেখেতৰ কি আছে? তেখেত ভিচিডিচিৰ একো এটা বস্তু অনুদান নাই হা, তেখেতে কি হিচাপত কথাখিনি ক'ব পাৰে যে মোৰ গপচাৰ ভিচিডিচিখন মানে ঘোলা কৰিব, মানে সদায় নিউজ ওলাই থাকিব, সদায় নিউজ ওলাই থাকিব?
যদি তেখেতে যদি মোৰ ওপৰত যদি কিবা নিউজ দিব পাৰে তেতিয়া দিয়ক মোৰ কোনো আপত্তি ক'ব লাগে নাই যোন মানুহে তেখেতসকলৰ ঘৰৰ বিষয়ে কিবা এটা প্ৰব্লেমৰ কাৰণে বা কিবা বা ঘৰ নবনাব নোৱাৰাৰ বা কিবা এটা সুবিধাৰ কাৰণে যদি সিহঁতে কিবা এটা প্ৰব্লেম হৈছিল তেখেতসকলক মই কৈছোঁ যিখিনি মানুহৰ এতিয়া নিউজ আহিছে মই সেইদিনাহে গম পাইছোঁ যিখি মানে সিহঁতকো মই নিজে ঘৰত মাতি কিনে কৈছোঁ যে তহঁতে যিখিনিয়ে দায়িত্ব লৈ কিনে কাম কৰিছিল কামটো কমপ্লিট কৰি দিয়ক মানে লাষ্ট ৱাৰ্ণিং দিছোঁ সিহঁতে যদি কামখিনি কমপ্লিট নকৰে তেতিয়া মই তেখেতসকলৰ ওপৰত মই একশ্যন লোৱাটো ফাইনেল মই আজি এই প্ৰেছ মিটৰ যোগেদি মই কৈ দিছোঁ যে তেখেতসকলে যিখিনি মানে ঘৰ লৈছিল বনাই দিম বুলি এই বনাই দিম বুলি ঘৰ লোৱাৰ যদি কমপ্লিট নকৰে ডাইৰেক্ট মই তেখেতসকলক মোৰ একশ্যন লোৱাত মই দায়িত্বত আছোঁ এইখিনি মই কৈ দিছোঁ লগতে মই আমাৰ যিটো দল UPPL দল তেখেতসকলকো মই কথাখিনি জনাইছোঁ আৰু দায়িত্ব দিছোঁ যে তেখেতসকলে যদি ঘৰটো নবনায় তেতিয়া আমি দল বা VCDC একলগ লগ হৈ কিনে লগ হৈ কিনে তেখেতসকলক আমি পদক্ষেপ কৰিম বা গম পাবলা হোৱা হ'ল সেই গম পোৱাৰ বিনিময়ত মই তেখেতসকলক মই নিজে মাতি কিনে তেখেতসকলক মানে কথাখিনি জনোৱা হৈছে বা ৱাৰ্ণিং দিয়া হৈছে ঘৰটো বনাই দিয়ক বুলি তো সেই চেকতে মই যিখিনি মানুহে কথাখিনিয়ে মানে উল্লেখ কৰি দিলা তো তেখেতসকলক মই আকৌ মোৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ আৰু আগন্তুক সেনেকুৱা যদি আছে তেতিয়া ভালকৈ কাম কৰক ছাৰ্ভে কৰক তেতিয়া মই নিজৰ ফালৰ পৰা ভাল লাগিব লাষ্ট আৰু এটা কথা মই ক'ব বিচাৰিছোঁ যে আমাৰ যিটো শংকৰ ৰাজবংশী দাদাই গপচাৰ VCDCক মানে চেলেঞ্জ কৰিছে যে গপচাৰ VCDCখন মানে খোলা কৰি দিম মানে খোলা কৰক মই চেলেঞ্জ দিছোঁ দাদাক যে কি হিচাপত খোলা কৰক কৰি থাকক ময়ো যিহেতু ৰাইজৰ কাম কৰিম বুলি আহিছোঁ ময়ো ৰাইজৰ কাম কৰি যাই থাকিম মই ক'ব লগা নাই আপুনি কোনটো এংগলত মানে গপচাৰ VCDCখন খোলা কৰিব কৰক মোৰ ক'ব লগা নাই ময়ো মোৰ নিজৰ স্থায়ী হিচাপত চেয়াৰমেন হিচাপত মই কাম কৰি যাই থাকিম শেষত মই দাদাকো ধন্যবাদ জনাইছোঁ দিছোঁ দাদাই যে যিখিনি মানে দুৰ্নীতি কামবিলাক দেখাই দিয়াৰ বিনিময়ত দাদাক মই ধন্যবাদ দিছোঁ যে দাদায়ে নিজৰ যিখিনি কামখিনি নিজে কৰিছে ঠিকে আছে আমিও নিজৰ দলৰ প্ৰতি যিখিনি মানুহে দুৰ্নীতি কাম কৰিছে তেখেত যে ৱাৰ্ণিং দিছোঁ তেখেতসকলক বাকী আমি যিখিনি পদক্ষেপ ল'ব লাগে দলৰ ফালৰ পৰা আমি পদক্ষেপ ল'ম।